নমস্কার বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞাই মোৰ হানমিহলি ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া যদিও জানুৱাৰীৰ শেষ, কিন্তু পিকনিক বৰ্তমান সময়তো চলি আছে আৰু মই আজিও উপস্থিত আছোঁ আমাৰ জাগুণৰে কাষৰ জাগুণ ঘাটত। আৰু এতিয়া গধূলি হৈছে আৰু মোৰ বন্ধু বান্ধৱীসকলৰ এটা যি পিকনিক গ্ৰুপ, তেওঁলোকে পিকনিক খাবৰ বাবে আজি আহিছিল আৰু তাৰে কিছু আপোনালোকক মনোৰঞ্জনৰ দৃশ্য দেখুৱাওঁ বুলি ভিডিঅ'টো ঘপককৈ বনাবলৈ লৈছোঁ। গতিকে যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে নিশ্চয় লাইক কমেণ্ট কৰিব, আৰু যিসকল দৰ্শকে নতুনকৈ চেনেলটো চাইছে তেওঁলোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। সকলো খোৱাত ব্যস্ত হৈ পৰিছে এনেদৰে আৰু পিকনিকৰ আনন্দ লোৱাত ব্যস্ত হৈ পৰিছে আচলতে। এনেদৰেই জানুৱাৰীৰ শেষত জাগুণ ঘাটত পিকনিকৰ ভিৰ দেখা যায় আৰু সকলোৱে উলহ মালহেৰে আচলতে আজৰি সময়ত এনেদৰে ওলাই আহে বন্ধৰ দিনটো উদযাপন কৰিবৰ বাবে। কাষত মোহনদা আছে আমাৰ কাষৰে মোৰ দাদা। কেনেকুৱা লাগিছে মোহনদা? আমিতো ইয়াৰ লোকেল, ভাল লাগে, মোৰতো নিচেই কাষত লাগি আছে। কিন্তু এটাই কথা ক'ব বিচাৰোঁ যে সকলোৱে উপভোগ, মানে ধুনীয়াকৈ উলহ মালহেৰে বন্ধুটো উপভোগ কৰক, যাতে আমাৰ অসমখনৰ যিবিলাক বনভোজস্থলীবিলাক আছে সেইবিলাক বনভোজ খোৱা পাছত যে পৰিষ্কাৰ কৰি কিনে যদি যায়, তো এইটো এটা বাৰ্তা চবে পাব, যাতে নেক্সট অহা বনভোজ দলেও যাতে এই পৰিৱেশটো ধুনীয়া দেখি পেলাই তেওঁলোকৰো মানে এইটোৰ প্ৰতি আগ্ৰহটো হওক। এইটো মানে মই আপোনাৰ কি হয় দেখা যায় বহুতে নহয় আচলতে একাংশই অপৰিষ্কাৰ কৰি থৈ যায়, মানে অৱস্থা যে কৰি যায় মানে ভাল নালাগে। মানে আপোনালোকে যদি কৰাৰ পাছত আপোনাৰ এতিয়াও আপুনি প্ৰত্যক্ষ কৰিব পাৰিব গোটেই গাঁওখনত আপোনাৰ বটল খাই মেলি অলৰেডি বটলটো ভাঙি পেলাই যায়, যাতে আপুনি খালী ভৰিত ইয়াত মানে খোজকাঢ়িব নোৱাৰা অৱস্থা এতিয়াও। এই মাজত আমি এটা ষ্টেপ লৈছিলোঁ যে চাফ চিকুণ কৰিছিলোঁ, কৰাৰ পাছতো আকৌ একে পৰিৱেশ হৈছে। এতিয়া যায় লাহেকৈ বনভোজৰ সময়ো মুকলি আহিছে, গতিকে আমি আৰু এসপ্তাহ পিছত মানে এই মানে গাঁওখন আমি চফা কৰিবলৈ মানে আৰম্ভ কৰিম বুলি ভাবিছোঁ আকৌ, যাতে কিয়নো আমাৰ ইয়াত দিনে ৰাতিয়ে এইখন জেগাতে আমাৰ সদায় কাম থাকে কেলে চুবুৰীয়া হিচাপত নিচেই কামতে আমাৰ ঘৰ। মোহন দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মানে আকৌ নতুন বছৰ আজিও শুভেচ্ছা জনাই দিছোঁ। আমি লগ পাই থাকিল আৰু আপুনি আপোনাৰ মোহন দাক কৈছোঁ, আপোনাৰ যিসকল বন্ধু বান্ধৱীয়ে এই চেনেলটো চাই আছে মোৰ হানমিহলি চেনেলটো, হানমিহলি চেনেল ছাবস্ক্ৰাইব কৰি দিয়ে আপুনি। মোৰ যিমান বন্ধু বান্ধৱী আছে আৰু মোৰ চিনাকি যিমান ব্যক্তিসকল আছে সকলোকে মই এটাই অনুৰোধ জনাওঁ যে এই হানমিহলি চেনেলখনক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আমাৰ ভাইটিও মানে আগুৱাই যাওক আৰু তাৰে কামনা কৰোঁ। সকলো এতিয়াও ব্যস্ত হৈ আছে কৈছোঁৱে, যিহেতু ৰন্ধা বঢ়াত লাগি আছে, বিলোৱা কামত লাগি আছে। এফালে এগৰাকী বাইদেউ আছে, কি বনাই আছে বাইদেউ? পনীৰ। পনীৰ বনাই আছে। আজি আজৰি সময়ত আপোনালোক ওলাই আহিছে, কেনেকুৱা লাগিছে? বহুত ভাল, বহুত ভাল লাগিছে। আপোনালোকেতো জাগুণ ঘাটলৈ প্ৰতি বছৰে আহে নহয় জানো? প্ৰতি বছৰ নহয়, এইটো মোৰ প্ৰথম। আপোনাৰ প্ৰথম? প্ৰথম। আৰু আমাৰ বাইদেউ জানে, আমাৰ বাইদেউ আহি দিয়ে, বাইদেউ মানে এইফালে পূজা আহি থাকোঁ, মোৰ কাৰণেতো এইটো ভাল লাগিল আজি আহি কিনি।
পূজা আসলে অতি কম দিনের ভিতর চিনাকি হওয়া মূর এগারী ভাল বান্ধবী কেন লাগছে আজ তোমার আজ আর কি কি আয়োজন করা হয়েছে আজ খুব আর তোমার তো এটা বান্ধবী পুরে বা ফ্রেন্ড সকলে চাই আছে চ্যানেলটি সাবস্ক্রাইব করে দিয়ে এইটো ভাল বহুত কম দিনতে মোরও ভাল ফ্রেন্ড হয়েছে এই তো দুটাই চাই আছে প্লিজ লাইক শেয়ার আর সাবস্ক্রাইব করে দিয়ে থ্যাংক ইউ এয়া সকলে খাবলে বইছে আর পূজায় বিলাই আছে পাপড় বিলাই আছে এয়া মোহন দা ভালকে খাওক ভালকে খাই আছো ইতিমধ্যে আমিও খাবলে বহিছো এয়া কাহি আহি গল ডিশ এফালে মাধব আছে ভাইটি এফালে আমার ধর্মরাজ এফালে আমার খুড়িয়ে পানি বিলাইছে এটা অল্প পাছতেই আহিব আর খানাটো পূজায় আটাইতক টান কামটো লৈছে পাপড় বিলোয়া অথনির পর পাপড়ে বিলাই আছে তাই বহুত কষ্ট হয়েছে এয়া আসল বস্তু আহি গেছে মাংস গতি বন্ধু বান্ধবী সকল খাবলৈ স্টার্ট করো আপনাদের ভিডিওটি চাই থাকুন তাই পূজাক কলো পাপড়ের কথা এখন এবার দাইলর ব্যবস্থা তাই করেছে আপনার আজি দেখাবর কারণে চেষ্টা করল যে জানুয়ারির শেষত এনেদরে জাগুণ ঘাটত উদযাপন করা হয় পিকনিক বহু পার্টি আহে বহু দল আহে আর আজরি সময় কটাবর কারণে এনেদরে উপভোগ করে জাগুণ ঘাটত আর জাগুণ ঘাট এক অতি সুন্দর ঠাই আসল এই স্থানীয় লোকসকলের বা দূরণির লোকসকলের পিকনিকর উল্লেখনীয় ঠাই বলিয়ে কব লাগবে বহু দল আহে আপনার আগতেও ভিডিও বনায় মানে দেখাইছো গতি এটা গধূলি হয়ে আহিছে আর আমারও উভতিবর প্রায় হয়েছে গতি আজির ভিডিওটি ইয়াতে সামরণি মারিছো যদিহে আপনার ভাল লাগিল তেন্তে নিশ্চয় কমেন্ট করব লাইক করব আর যখন নতুন দর্শক পুনর্বার অনুরোধ করছো অনুগ্রহ করে মোৰ এই হানমিহলি চ্যানেলটি সাবস্ক্রাইব করে দিব ধন্যবাদ জয় আই অসম।